লাহোৱালত অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী লিখন বৰুৱাৰ পদযাত্ৰাৰে নিৰ্বাচনী প্ৰচাৰ। মঙলবাৰে অথাপৰ প্ৰাৰ্থীগৰাকী ৰহমৰীয়াৰ নিজ বাসগৃহৰ পৰা দলীয় সমৰ্থকসহ ৰহমৰীয়া মৌজাৰ চামনি গাঁও, গোৱালচুক, বৰতীচুক চাপৰি গাঁও, নিজ ৰহমৰীয়া, গেনিচুক হাঁহৰিয়াল, বগৰীয়া তলি হৈ ধূপাবুৰ মাইজানলৈকে এক দীঘলীয়া পদযাত্ৰা কৰি নিৰ্বাচনী প্ৰচাৰ চলায়। মাজে মাজে প্ৰচাৰ পথসভা অনুষ্ঠিত কৰি দলটোৱে প্ৰচাৰ কাৰ্য তীব্ৰতৰ কৰি তুলিছে। পদযাত্ৰা কৰি 117 নং লাহোৱাল বিধানসভা সমষ্টিৰ অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী লিখন বৰুৱাই উল্লেখ কৰে যে সমস্যাৰে জৰ্জৰিত 5-6 দশক ধৰি ৰহমৰীয়াবাসী ৰাইজে গৰাখহনীয়াৰ কবলত পৰি আছে। বিজেপি চৰকাৰে কেৱল মাত্ৰ উন্নয়নৰ শ্লোগান দি ভুৱা প্ৰতিশ্ৰুতি প্ৰদান কৰি আহিছে আৰু জাতিৰ উৎসত কেতিয়াও ৰাজনীতি নহয় বুলিও মন্তব্য কৰে লিখন বৰুৱাই। এবাৰ বিধানসভা নিৰ্বাচনত অসম জাতীয় পৰিষদৰ হৈ মই যিহেতু মনোনীত হৈছোঁ, মই ৰহমৰীয়াৰ সন্তান, গতিকে ৰহমৰীয়াখনত আজি মই পদযাত্ৰাৰে ৰহমৰীয়াৰ যিসকল মানুহক মই এনেধৰণে সহজতে লগ পাব পৰা সুবিধা আছে তেওঁলোকক মই এষাৰ মাত দিছোঁ। মই জনাইছোঁ যে এইবাৰ বিধানসভা নিৰ্বাচনত মই প্ৰতিদ্বন্দ্বিতা কৰিছোঁ ৰহমৰীয়াৰ সন্তান, যিহেতু ৰহমৰীয়া বুলিলে সমগ্ৰ বিশ্বত, ভাৰতবৰ্ষৰ লগতে সমগ্ৰ বিশ্বত জানে যে ৰহমৰীয়া সাধাৰণতে কেনেধৰণৰ পৰিৱেশত, কেনেধৰণে ৰহমৰীয়া জনসাধাৰণে বসবাস কৰি আছে, ইয়াৰ সমস্যা, ইয়াৰ অভাৱ অভিযোগবিলাক যিহেতু সকলোৱে জানে। গতিকে বিশ্ব দৰবাৰত ৰহমৰীয়া যিহেতু সকলোৰে মনঃপাতত যিহেতু স্পষ্ট, গতিকে ৰহমৰীয়াৰ সন্তান হিচাপে আজি বিধানসভা নিৰ্বাচনত মই প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগবাঢ়িছোঁ। গতিকে ৰহমৰীয়াবাসী ৰাইজৰ আশীৰ্বাদ, সহায় সহযোগিতা মই কামনা কৰি সকলোৰে ওচৰত মই মোৰ যি আশীৰ্বাদ মই তেওঁলোকৰ পৰা বিচাৰিছোঁ। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ এইবিলাক ভুৱা প্ৰতিশ্ৰুতি বিগত 5 বছৰৰ কাৰ্যকালত কেৱল মাত্ৰ উন্নয়নৰ শ্লোগান দি কিছুমান ভুৱা প্ৰতিশ্ৰুতি দিলে, কোনো এটা প্ৰতিশ্ৰুতি আজিলৈকে পালন নকৰিলে। ৰহমৰীয়া গৰাখহনীয়া সমস্যাটোক লৈ, বানপানী সমস্যাটোক লৈ সকলোবিলাক ৰাজনৈতিক দলে বিগত সময়ত কেৱল মাত্ৰ ৰাজনীতি কৰিছে আৰু এই যোৱা বৰ্ষত পৰিৱৰ্তনৰ যি শ্লোগান দিছিল এই বিজেপি দলটোৱে, গতিকে বিজেপি দলক পৰিৱৰ্তনৰ কাৰণে ৰহমৰীয়াবাসী ৰাইজে ব্যাপকভাৱে সমৰ্থন আগবঢ়াইছিলে, ভোট প্ৰদান কৰিছিলে, ভাবিছিলে যে নিচেই দাঁতি কাষৰীয়া এজন ব্যক্তি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই যদি মুখ্যমন্ত্ৰী পদত অধিষ্ঠিত হয় তেনেহ'লে ৰহমৰীয়াৰ এই বান গৰাখহনীয়া সমস্যাটো সমাধান হ'ব। আমাৰ ৰহমৰীয়াবাসী ৰাইজে সদায় কয় যে এই সমস্যাটোক লৈ ৰাজনীতি কৰিব নালাগে, কিন্তু ৰাজনৈতিকভাৱে এই সমস্যাটো সমাধান কৰিব লাগে। গতিকে তেনেধৰণৰ এটা সুবিধা সুযোগ আমাৰ ৰহমৰীয়াবাসী ৰাইজে চকুৰ আগত দেখিছিল, কিন্তু সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰীগৰাকীয়ে এই সমস্যাটোক ৰাজনীতিকৰণ কৰি সমাধানৰ কাৰণে কোনো ধৰণৰ পদক্ষেপ গ্ৰহণ নকৰে। নিউজ ডেস্ক, নাহৰ এজন।